সকলোকে মৰম আৰু সম্ভাষণ জনাই আজিও এটা সুন্দৰ ৰেচিপি আপোনালোকলৈ লৈ আহিছোঁ। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। যদি চাই ভাল পায় প্লিজ লাইক কমেণ্ট কৰিব আৰু যিসকলে নতুনকৈ আজি মোৰ চেনেলটি চাইছেহে তেওঁলোকক মই নমস্কাৰ জনাইছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি ৰাখিব। তেতিয়া মই সুন্দৰ সুন্দৰ ভিডিঅ' আপোনালোকলৈ লৈ আহিম, আপোনালোকে প্ৰথমতে চাব পাৰিব। এয়া আজি পনীৰ, গাজৰ, বিট এটা সুন্দৰ ৰেচিপি। চাওক, প্ৰথমতে এতিয়া মই পনীৰখিনি ফ্ৰাই কৰি ল'ম, অকণমান ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম। এয়া আজি গাজৰ, বিট, পনীৰ সুন্দৰ এটা ৰেচিপি। আপোনালোকে নিশ্চয় প্ৰথমতে দেখিলেই, অকণমান মই দেখুৱালোঁৱেই আপোনালোকক। এয়া প্ৰথমতে মই পনীৰখিনি অকণমান ৰঙচুৱাকৈ ফ্ৰাই কৰিম। কিয়নো ৰঙচুৱাকৈ ফ্ৰাই কৰিম সেই কথাটো মই আপোনালোকক কৈ আছোঁ, আপোনালোকে চাই থাকিলে সকলোখিনি শুনি পাব। আৰু এই ৰেচিপিটো হৈছে আমাৰ হোটেলৰ ৰেচিপি। মই যিবিলাক ৰেচিপি আপোনালোকলৈ আগবঢ়াওঁ প্ৰতিটো হোটেলৰ ৰেচিপি, তাতে ফাকে ফাকেহে আমাৰ ফেমিলিটোলৈ বনোৱা কিবা কিবি থাকে আৰু সেয়া আপোনালোকক মই ভিডিঅ'ৰ যোগেদি কৈয়ে দিওঁ যে এয়া চাওক, ৰঙচুৱাকৈ ফ্ৰাই কৰিলোঁ। এয়া বিট আৰু গাজৰ, বিলাহী সুন্দৰকৈ বনাম আৰু আপোনালোকে চাই থাককচোন। এতিয়া মই পিঁয়াজখিনি অকণমান ৰঙচুৱা কৰি লওঁ, ৰ'ব, আপোনালোকে চাই থাকক। পিঁয়াজখিনি ভাজি থাকোঁতে অলপ হালধি আৰু নিমখ জোখমতে দি দিছোঁ। মই পেকেটিং মছলা কেতিয়াও ব্যৱহাৰ নকৰোঁ। হোটেলতে হওক বা মোৰ নিজৰ ফেমিলিটোৰ মাজত খাবলৈকে হওক, মই পেকেট মছলা ব্যৱহাৰ নকৰোঁ। কাৰণ পেকেট মছলা মই সোৱাদটো বৰ ভাল নাপাওঁ। সেয়েহে আদা, নহৰু, জলকীয়া, পিঁয়াজ, নিমখ আৰু হালধি এয়া চব। এতিয়া বিট আৰু গাজৰখিনি প্ৰথমতে সুন্দৰকৈ মই ভাজি ল'ম। এয়া এনেকৈ দেখিলে ধুনীয়া লাগে। খাই লওক, এনেকৈ লওঁ, এইটো দেখিবলৈ ৰান্ধনি মেইন টিপা এইটো লাগে। অলপমান দেৰি ভাজি লোৱাৰ পাছত এতিয়া মই যোগ কৰি দিলোঁ আদা, নহৰু, জলকীয়া। খুন্দনাৰ সহায়ত মিহি কৰি লৈছোঁ আৰু বৰ বিশেষ এটা মিহিও নহয়, মিক্সিত যেনেধৰণে মিহি হয় তেনেকৈ হোৱা নাই বাৰু। আদা, নহৰু, জলকীয়া এয়া যোগ কৰি দিলোঁ। যোগ কৰি এতিয়া আৰু অকণমান সময় ভাজিম।
দেখিলা নহয় বন্ধু বান্ধৱীসকল, এতিয়া গৰম পানী জোখমতে দি এনেধৰণে উতলিবলৈ দিছোঁ। এতিয়া মই যোগ কৰি দিম ফ্ৰাই কৰি লোৱা এইয়া পনীৰ। চোৱা যোগ কৰি দিলোঁ। এতিয়া অকণমান সময় উতলিবলৈ দিম। টানকৈ কিয় ফ্ৰাই কৰিছিলোঁ কথাটো কৈ দিছোঁ। পনীৰখিনি আজি 3 দিন হ'ল ফ্ৰিজত সোমাই আছিলে। অলপ অলপ টেঙা টেঙা ভাৱ এটা আহিছে, মানে আপোনাৰ ফ্ৰিজত থ'লেও যিহেতু পনীৰহে গাখীৰৰ বস্তু। এয়া চাওক এতিয়া বিলাহী যোগ কৰিলোঁ দেই, শেষত বিলাহী, মানে একেবাৰে শেষত বিলাহী। গাখীৰৰ বস্তু অকণ অকণ মানে টেঙা টেঙা ভাৱ এটা আহিলে টানকৈ অকণমান ফ্ৰাই কৰিলোঁ, টেঙা ভাৱটো একেবাৰে নাইকিয়া হ'ল। বন্ধু বান্ধৱীসকল, বিলাহীখিনি সিজাৰ লগে লগে চব্জিখন লাহেকৈ গেছৰ পৰা মই নমাই দিম। একদম সুন্দৰকৈ হৈ যাব। বিলাহী সিজালেহে অকণমান সময় ৰ'ব লাগিব, নহয়নে বাৰু? চাওক কেনেকুৱা লাগিছে জনাব দেই। পনীৰ, গাজৰ, বিট, বিলাহী সুন্দৰকৈ এটা ৰেচিপি বনাই আপোনালোকক দেখুৱালোঁ। খাবলৈ বৰ টেষ্টি হৈছে, সেয়েহে কেমেৰাত বন্দী কৰি আগবঢ়ালোঁ। যদি আপোনালোকে চাই ভাল পালে প্লিজ আকৌ এবাৰ কৈছোঁ লাইক কমেণ্ট কৰিব। যিসকলে নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। সকলোকে আকৌ এবাৰ মৰম আৰু সম্ভাষণ জনাই আজিলৈ আহিছোঁ। বাই বাই। কালিলৈ আকৌ আহি আছোঁ সুন্দৰ এটা ৰেচিপি লৈ।